মাধৱ বৰাই আপোনাক কপি কৰিবলৈ বিচাৰিছিল বা মাধৱ বৰা আপুনি যি কবলগীয়া আছিল কৈছিল আমাৰ ৰাইজৰ মাজলৈ আপুনি কি ক'ব বিচাৰে মাধৱ বৰাই আপোনাৰ নিচিনাকৈ কথা ক'বলৈ লৈছিল আপোনাৰ নিচিনাকৈ সকলোবিলাক কাম কৰিবলৈ লৈছিল সেইটো মই অলৰেডি মই আজি আমাৰ অসমত লিখিছোঁ এটা হেৰি আৰু তাতে গোটেইখিনি স্পষ্টকৈ কৈছোঁ কি কাৰণে মই ক'লোঁ কথাটো কাৰণ বেছি বেছি ইমিডিয়েট কৰি থাকিলে চাইক'লজিকেল প্ৰব্লেম হ'ব সেইটো বহুতৰ হোৱা দেখিছোঁ মই আগতে চ' সেই ক্ষেত্ৰত যদি সাৱধান হয় তাৰ নিজৰ কাৰণে নিজৰ ভৱিষ্যতৰ কাৰণে ভাল দ্বিতীয়তে আন এটা কথা খনিন দাস যিজন আপোনাৰ মৰিগাঁৱৰ কণ্ঠশিল্পী তেওঁ আনে যোৱা বা তেনে যোৱা ছজনীৰ গীতটি বহুত ধুনীয়াকৈ তেওঁ পৰিৱেশন কৰিছিল আপুনি নিশ্চয় গীতটি শুনিছিল শুনিছোঁ খালি সি কিবা অদ্ভুত কিবা কিবি কৰিছে আৰু সেইবিলাক নকৰিলে ভাল কি ক'ব গান গালে ভালকৈ গাওক আৰু গান গোৱাটো ইমান ইজি নহয় আটাইতকৈ টান আৰ্ট হৈছে গান গোৱা আটাইতকৈ টান ইনষ্ট্ৰুমেণ্ট হৈছে ভইচ চ' তাক ভালকৈ ইউজ কৰিব লাগে